কালি আবেলিৰ পৰা আৰম্ভ হোৱা গুৱাহাটীৰ কৃত্ৰিম বান এতিয়াও কমা নাই ৰুক্মিণী গাঁৱত এতিয়াও পানী অনিল নগৰত এতিয়াও পানী নবীননগৰত এতিয়াও পানী আৰু ৰুক্মিণী গাঁওবাসীয়ে এতিয়া হতাশ হৈ পৰিছে তেওঁলোকে মনৰ ক্ষোভ প্ৰকাশ কৰিছে ঘৰত যাব পৰা নাই কালি নিশাৰে পৰা বহুলোক এতিয়ালৈকে ঘৰত সোমাব পৰা নাই আমাৰ সতীৰ্থ ভাস্কৰ আছে লাইভত যিহেতু ভাস্কৰ বহুকেইজনৰ আপুনি ভাষ্যও গ্ৰহণ কৰিছে পৰিস্থিতি অনুকূল হোৱা নাই এছ ডি আৰ এফৰ নাও দেখিবলৈ পোৱা গৈছিল পুৱাৰ ভাগত এতিয়া নাওখনো দেখিবলৈ পোৱা হোৱা নাই তাত অঁ নিশ্চয়কৈ প্ৰাঞ্জল আমি পুৱাৰ ভাগৰ পৰা যিহেতু আমি ৰুক্মিগাঁৱৰ বা মহানগৰৰ বিভিন্ন প্ৰান্তৰ যি বানপানীৰ কথা কৃত্ৰিম বানপানীৰ পৰিৱেশ দেখুৱাই আহিছোঁ কিন্তু যোৱাকালি যি দুই বজাতে যি ধাৰাসাৰ বৰষুণ আছিল মুখলধাৰ বৰষুণ আছিল তাৰপিছতে কিন্তু এনেকুৱা ধৰণৰ অৱস্থা আপুনি যদি লক্ষ্য কৰি এয়া ৰুক্মিগাঁৱৰ দৃশ্যৰূপৰাই এককাল পৰ্যন্ত পানী ইয়াত দেখিবলৈ পোৱা গৈছে আমি দেখিছো এখন ৰাবাৰ বট ইতিমধ্যে আহিছে সেই ৰাবাৰ বটখনৰ কাৰণে কিন্তু যথেষ্ট মানুহ ৰখি থকা দেখিবলৈ পোৱা গৈছে হয়তো আমি আপোনাৰ আপোনাৰ ওচৰলৈ আহিছো ৰাবাৰ বট এখন আছে সেইখন আহিছে গৈছে কিন্তু যথেষ্ট মানুহৰ ইয়াত অহা যোৱা যিহেতু কৰিবলগীয়া হয় কৰি আছে এইটো কাম তেওঁলোকক যেনেকে কৰিব দিছে কৰি আছে মেইন গভাৰ্টে কাম কৰা নাই কাৰণে বাকী চব মৰি আছো আমি বাকী কি আৰু এতিয়া এইটোৱে আমাৰ আশা খোৱা বোৱাৰ ক্ষেত্ৰতো অসুবিধা কালিৰ পৰা ঘৰ যাব পৰা নাই বজাৰ পাতিহে কৰি মেলি গৈ যাবলৈ চেষ্টা কৰি আছো কালি কালিৰ পৰা ঘৰ যাব পৰা নাই কালিয়ে ওলাই যোৱা কামলৈ হয় নিশ্চয়কৈ আমি তেওঁৰ পৰা জানিবলৈ যত্ন কৰিম যিহেতু তেওঁ ইতিমধ্যে আহিছে আৰু ভিতৰৰ অৱস্থা কেনেকুৱা যিহেতু আমি ৰাবাৰ বটলত যাবলৈ যত্ন কৰিছিলো কিন্তু তেওঁলোকে যাবলৈ পৰা নাই বৰ্তমানলৈকে আমি তেওঁলোকৰ পৰা ভাষ্য ল'বলৈ যত্ন কৰিম ভিতৰত বৰ্তমানলৈকে কেনেকুৱা ধৰণৰ পানী কিমান পানী হৈছে আমি তেওঁৰ পৰা জানিম

ঠিক আছে আমি নিশ্চয় আমি আবাৰ বটত উঠি পৰিৱেশ দেখুৱাবলৈ যত্কে যিহেতু ভিতৰৰ যি পৰিৱেশ আছে গুৱাহাটী মহানগৰ এয়া যি ৰূপ্মিণীগাৰ দৃশ্য আমি ৰুক্মিগাৰ দৃশ্যসমূহে আমি দেখুৱাবলৈ যত্ন কৰি ভিতৰৰ যি পৰিৱেশ আহে ভিতৰৰ পৰিৱেশ দেখুৱাম আচলতে কেনে অৱস্থাত যি লোকসকল আছে লোকসকলে কেনেকৈ ধৰণে খাইছে বা তেওঁলোকে অহা যোৱা কৰাত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে তেওঁলোকে যথেষ্ট তেওঁলোকৰ প্ৰয়োজন হৈছে আচলতে খোৱা বোৱাৰ কথাই কওক বা আন যিসমূহ কাম আছে তেওঁ সেইবিলাকৰ কথাই কওক বা যিসকলে বিদ্যালয়লৈ আহিবলগীয়া আছিল বা যিসকলে তেওঁলোকৰ দৈনিক কাম কাজলৈ ওলাই যাবলগীয়া হৈছিল সেইসকলেও যথেষ্ট অসুবিধাৰ যিহেতু সৃষ্টি হৈছে আমি তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম আচলতে এয়া গুৱাহাটী মহানগৰী আচলতে এক মহাসাগৰ সদৃশ পৰিৱেশত পৰিৱেশ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে এজাক দুঘণ্টা যোৰা যি মুখলধা বৰষুণ আহিছিল সেই মুখলধা বৰষুণ জাকৰ পিছতে কিন্তু এনেকুৱা ধৰণৰ অৱস্থা এনেকুৱা ধৰণৰ অৱস্থাৰ পিছত কিন্তু গুৱাহাটী মহানগৰীৰে যথেষ্ট অসুবিধাৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু যিসকল লোক আছিল বা যিসকল ইয়াৰ বাসিন্দা আছিল তেওঁলোকে ইতিমধ্যে মন্তব্য কৰিছিল যে প্ৰতিবাৰে এনেকুৱা ধৰণৰ বৰষুণ হয় এজাক বৰষুণতে এনেকুৱা পৰিৱেশ হয় দহ পোন্ধৰ মিনিট বৰষুণ দিলেই কিন্তু ইয়াত একাধ পৰ্যন্ত পানী হোৱা দেখিবলৈ পোৱা যায় বৰ্তমান সময়ত যদি আপুনি লক্ষ্য কৰে কালি যিহেতু দুঘণ্টা যোৰা বৰষুণ আহিছিল বৰষুণ যাক অহাৰ পিছতে কিন্তু গুৱাহাটী মহানগৰীত এনেকুৱা ধৰণৰ অৱস্থা এনেকুৱা ধৰণৰ এককাল পৰ্যন্ত পানী যিয়ে ৰুক্মিণী গাঁও পথত আমি দাদা আপোনাৰ ওচৰলৈ আহিছো পুৱাৰ ভাগৰ পৰা চলাই আছে যিহেতু যিসমূহ তেওঁলোকে ৰাবাৰ ব'ট আছে ৰাবাৰ ব'টসমূহ তেওঁলোকে চলাই আহিছে চলাই থকাৰ পিছতো যথেষ্ট লোকসকলে অহা যোৱা কৰি আছে এইফালেদি তেওঁলোকে নিজৰ কামসমূহৰ কাৰণে ওলাই ওলাই গৈছিল পুৱাৰ ভাগত পুৱাৰ ভাগত ওলাই যোৱাৰ পিছত তেওঁলোকে পুনৰ নিজৰ গৃহলৈ ঘূৰি আহিছে কৰ্মস্থলীৰ পৰা বা যিসকলে তেওঁলোকৰ অফিচ কাছাৰী আছিল বা কৰ্তব্যস্থান আছিল কৰ্তব্যস্থানৰ পৰা কিন্তু ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু আমি ইতিমধ্যে দেখুৱাইছোঁ যে গুৱাহাটী মহানগৰীত তেনেকুৱা ধৰণৰ পৰিৱেশে বিৰাজ কৰিছে বৰ্তমান কালিৰ ভাগৰ কালিৰ আবেলিৰ ভাগৰ পৰা তেওঁলোকে তিনি বজাৰ পৰা যি যি মুখলধা বৰষুণ দিছিল সেই বৰষুণৰ ফলত তেওঁলোকে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে আৰু যদি আমি ঘৰবিলাক দেখুৱাবলৈ যত্ন কৰোঁ ইয়াৰ যদি পৰিৱেশটো দেখুৱাবলৈ যত্ন কৰোঁ আপুনি লক্ষ্য কৰক এখন আমি এটা ঘৰ দেখুৱাইছোঁ বা এটা এপাৰ্টমেণ্ট দেখুৱাইছোঁ তাৰ কিন্তু আধালৈকে যিখন গেট আছে গেটখন বৰ্তমানো ডুবি থকা পৰিলক্ষিত হৈছে আপুনি যদি লক্ষ্য কৰে তাৰ ওপৰৰ যিটো দাগ আছে ৰূপিণী গাঁও লিখা যিটো দাগ আছে অনা নিয়া কৰিছে কিন্তু খোৱা বোৱা বা পানীৰ বটল সাধাৰণতে আমি অনিল নগৰ নবীনগৰত দিয়া দেখো কেতিয়াবা কেতিয়াবা এই অঞ্চলটোত দিয়া হৈছে নে নাই কিবা জানিব পাৰিব নেকি আপুনি কাৰোবাৰ পৰা নাওখনত থকা লোকসকলৰ পৰা নিশ্চয়কৈ হয় নিশ্চয়কে আমি কথা পাতিবলৈ যত্ন কৰিম তেওঁলোকৰ পৰা যিহেতু পানীৰ সমস্যা একে ডাঙৰ সমস্যা আচলতে কৃত্ৰিম বানপানীৰ সমস্যা ফলত তেওঁলোকে যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে খোৱা পানীৰ ক্ষেত্ৰত তেওঁলোকৰ অসুবিধাৰ সৃষ্টি হৈছে দাদা আমি আপোনাৰ ওচৰলৈ আছো আপুনি ইয়াতে থাকে কেনেকুৱা ধৰণৰ অসুবিধা বহুত অসুবিধা বহুত ডিউটি লৈ যাব নোৱাৰো এনেকে যাব লাগে আৰু এনেকে কালি গৈছো এ মোটামুটি দুটা বজাত আহিছো পল্টন বজাৰ পৰা ইয়াতে আহি পাইছো মোটামুটি ছটা বজাত ইমান অশান্তি হৈছে কি কব আৰু দিয়াৰ ক্ষেত্ৰত যদি সাহায্যৰ কথা কওঁ সাহায্য দিছে ৰিলিফ দিছে ৰিলিফ দিলে হ'ব নেকি নহ'ব নহয় কি কি দিছে বিস্কুট দিছে পানী বৰ্তমান আজি মই নাই ডিউটি আহিছোহে কি দিয়ে পিছতে গম পাম বিস্কুট পানী দিয়ে নেকি নহয় বিস্কুট আৰু অকল পানী বেলেগ একো নাই হয় নিশ্চয়কৈ আচলতে তেওঁ ইতিমধ্যে মন্তব্য কৰিছে যে গুৱাহাটী মহানগৰীৰ এই যি ৰুক্মি গাঁও আছে গাঁওবাসীক অকল বিস্কুট আৰু পানীহে বিস্কুট পানীয়ে বা পৰ্যাপ্ত বিস্কুট পানীয়ে সেয়া হয়তো বিৰাট প্ৰশ্ন হৈ উঠিছে বিৰাট প্ৰশ্নবোধক আচলতে এইটো এটা বিস্কুট আৰু পানীৰ ক্ষেত্ৰত পানীয়ে তেওঁলোকে প্ৰদান কৰিছে তাৰ ভিতৰতে কিন্তু তেওঁলোকে এনেদৰে দিনটো নিৰ্বাহ কৰিবলগীয়া হৈছে যিহেতু চৌবিছ ঘণ্টা উকলি গৈছে চৌবিশ ঘণ্টা উকলি যোৱাৰ পিছতো কিন্তু তেওঁলোকে এনেদৰে বিস্কুট পানী খাই থাকিবলৈ হৈছে তেওঁলোকক অকল বিস্কুট পানীয়ে প্ৰদান কৰা হৈছে আমি পৰিৱেশ দেখুৱাইছো মহানগৰ যিসকলে চাই আছে তেওঁলোকে অনুমান কৰিব পাৰিব যে গুৱাহাটী মহানগৰীৰ দৃশ্যে আন বেলেগ ঠাইৰ দৃশ্য ন এখন নদীত আমি এনেদৰে নাৱত উঠি অহা নিচিনা পৰিৱেশৰ সৃষ্টি হৈছে আপুনি যদি লক্ষ্য কৰে তেতিয়াহ'লে নদীৰ মাজত আমি থকা নিচিনা দেখিবলৈ পোৱা গৈছে কিন্তু গুৱাহাটী মহানগৰত এনেধৰণৰ পৰিৱেশ আচলতে কিয় সঘনাই সৃষ্টি হয় তেওঁলোকৰ আচলতে চৰকাৰ প্ৰশাসনে কিয় এনেকুৱা ধৰণে নিমাত হৈ থকা পৰিলক্ষিত হৈছে আচলতে তেওঁলোকে

হয় নিশ্চয়কৈ আমি যিসকল ইয়াত উপস্থিত আছে যিহেতু মন্ত্ৰীয়ে এনেকুৱা ধৰণৰ ভাষ্য কৰিছে এয়া মেঘালয়ৰ পানী বুলি তাতে আমি পুনৰ আপোনাৰ ওচৰলৈ আহিছো কালি অশোক অশোক সিংঘাল ডাঙৰীয়াই মন্তব্য কৰিলে যে এয়া পানী কিন্তু মেঘালয়ৰ পানীহে গুৱাহাটীৰ পানীৰ ৰং এনেকুৱা নহয় বুলি তেওঁ মন্তব্য কৰিছে এই সন্দৰ্ভত কি ক'ব নাই মই ভাবিছিলো মানে কি আৰু ভেনিছ যাম বুলি ভাবিছিলো এতিয়া নগ'ল হ'ব মোৰ পইচাটো বাচি গ'ল ভেনিছে এইখন এতিয়া ভাল লাগিছে মোৰ পইচাটো বাচি গ'ল এব্ৰডত নক'লে ফৰেন ফুৰিবলৈ নক'লে গুৱাহাটীখন এতিয়া ভেনিছ হ'লে পৰিণত কৰি দিলেসকলে সেয়াই কি ক'ম তেওঁলোকে ক'বলগীয়াটো একো নাই এতিয়া আপুনি নিজেই দেখিছে এইখিনি এইখিনি ৰুক্মিণী গাঁৱলৈকে শ্বিলঙৰ পৰা মেঘালয়ৰ পৰা পানী কি বাগৰি আহিব নেকি আহে পাহাৰৰ পৰা তললৈ আহে কিন্তু আহি যোৱাৰ লগে লগে এটা ড্ৰেইন বোলে এটা বস্তু থাকে সেই ড্ৰেইনটো নি পেলাই নদী চদীত পৰিবগৈ লাগে চ' সেই বস্তুটোৰ উত্তৰটো ক'ত ন চ' এই এইটো এই ৰাস্তাটো যদি আপুনি চাই এইটো ভাল কাম কৰিছে মই নাই কাম কৰিছে এয়া তলত গোটেই ৰাস্তাটো নলা বনাই দিলে তলত কিন্তু আপুনি এখন এই যে কি থাকে শ্লেব এখন খুলি পেলাই চাব কিমান দ বনাইতো দিছে কিন্তু তাৰ কামটো হৈছেনে হাণ্ড্ৰেড পাৰ্চেণ্ট সেইটো চাব লাগিব ন কোনোবাই সেইটো দ নহয় নলাটো আৰু মেইন ৰ'দতকৈ ৰাস্তাটো চাপৰ গতিকে অবভিয়াছলি তাৰপৰা পানী ইয়ালৈ আহিব চ' ড্ৰেইনেজ চিষ্টেম এটা লাগিব ন যেনেকৈ আগতে মহেন্দ্ৰ দাৰো হওক বা হাৰপ্পা চিভিলাইজেচন আপুনি চাওক প্ৰথমতে এখন চিটি বনোৱাৰ আগতে সদায় তাত ড্ৰেইনেজ চিষ্টেমটো বনাইছিলে আমি অকল মানে ডেভলপমেণ্টৰ নামত ফ্লাইঅভাৰ বনি চাগিলাক বনা ফ্লাইঅভাৰ মোক লাগে ট্ৰেফিক ট্ৰেফিক জাম হ'লে মানে কি মই কোৱা নাই যে ফ্লাইঅাৰ বনালে ফ্লাইঅভাৰ হ'ব লাগে চব হ'ব লাগিব কিন্তু কিছুমান সৰু সৰু বস্তু কিছুমান হ'ব লাগিব ন মানে এতিয়া ড্ৰেইনটোৱে মেইনলি ড্ৰেইন হ'ব লাগিব আৰু এইটো বস্তু অকল বাৰিষা আহিলে কথা পাতিলে নহ'ব এইটো মানে উইণ্টাৰটো কথা পাতিব লাগিব ডিচেম্বৰ জানুৱাৰীত সেই সময়তহে কামটো কৰিব লাগিব এতিয়াতো ইয়াত একো কৰিব নোৱাৰে ন এতিয়া এতিয়া মিনিষ্টাৰে একো কৰিব নোৱাৰে আমিও কৰিব নোৱাৰোঁ একো হয় নিশ্চয়কৈ ইতিমধ্যে তেওঁ এক গুৰুত্বপূৰ্ণ মন্তব্য ইতিমধ্যে প্ৰদান কৰিছে যে এখন চহৰ নিৰ্মাণৰ ক্ষেত্ৰত এটা ট্ৰি প্লেনৰ দৰকাৰ হয় এটা পূৰ্ণ যি আগতীয়া তেওঁলোকে পৰিকল্পনা কৰিব লাগে সেই পৰিকল্পনা অভাৱ বুলি ইতিমধ্যে তেওঁ মন্তব্য কৰিছে যে গুৱাহাটী মহানগৰী আচলতে এখন পৰিকল্পনামূলক চহৰ নহয় নেকি এইটো এটা ডাঙৰ প্ৰশ্ন আৰু গুৱাহাটী মহানগৰী আৰু ৰোক্মিণিকাৰ ভিতৰৰ দৃশ্য আমি দেখুৱাই নিশ্চয় ভিতৰলৈকে আপোনালোকে সোমাই গৈছে আৰু ইয়াৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট এই ৰক্মিণীগাঁৱৰ অঞ্চলৰ কেৱল বাহিৰৰ দৃশ্যই নহয় গোটেই এই পথ উপ পথ ভিতৰলৈকে আমাৰ সাংবাদিকে প্ৰৱেশ কৰিছে গৈ প্ৰশাসনে এই নাৱত উঠি ভাস্কৰ আপুনি লাইনত থাকক সংগ্ৰহ কৰি থাকক উভটনি যাত্ৰাত কোন কোন থাকে আপোনাৰ সৈতে সেইখিনিও আমি চাবলৈ চেষ্টা কৰিম পৰৱৰ্তী বাতৰিত সেয়েহে আমাৰ এই পোনপটীয়া সম্প্ৰচাৰ আমাৰ দৰ্শকসকলে এনেধৰণেই দেখি থাকিব পাৰিব ভাস্কৰ লাইনত থাকিব আমাৰ সৈতে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱা পৰৱৰ্তী বাতৰিলৈ আহিব পাপৰিয়ে নমস্কাৰ